হেল্ল' ব্ৰহ্মান মোৰ চেনেলটোত আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত এ ডি আৰ ইউ আৰু আছাম পুলিচ এছ আইৰ বাবে অতি গুৰুত্বপূৰ্ণ কুৱেশ্যনসমূহ লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হুইচ অৱ দ্য ফুলিং ইজ দ্য মষ্ট পাৱাৰফুল এণ্ড চেলিব্ৰেটেড কিং অৱ দ্য এঞ্চিয়েণ্ট প্ৰাগজ্যোতিষ প্ৰাচীন প্ৰাগজ্যোতিষৰ কোনজন ৰজা আটাইতকৈ শক্তিশালী আৰু প্ৰখ্য়াত আছিল অপশ্যনটি আছে হাতা কহুৰা চাম্বাসুৰা ৰ্নাসুৰা নাৰকহুৰা অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ হ'ব অপশ্যন ডি নাৰকাহোৰা নেক্সট কুৱেশ্যন হুইচ চিটি ইজ কল দ্য চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি কোনখন চহৰত পুৱাৰ জ্যোতিষনগৰ বুলি কোৱা হয় অপশ্যন ডি আছে প্ৰাগজ্যোতিষপুৰ ৰূপেশ্বৰ শ্ৰীদৰীয়া তেজপুৰ অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ হ'ব অপশ্যন এ প্ৰাগজ্যোতিশপুৰ হুইচ অফ দ্য ফুলিং ৱাজ দ্য ফাৰ্ষ্ট এছামিছ টু বি কনভাৰ্টেড ইন টু খ্ৰীষ্টানিটি খ্ৰীষ্টান ধৰ্মলৈ নিজৰ ধৰ্ম পৰিৱৰ্তন কৰা প্ৰথম অসমীয়া ব্যক্তিজন কোন আছিল অপশ্যনটি আছে নিদিৰাম কেঅট মাইলছ ব্ৰঞ্ছন যাদুৰাম বৰুৱা হেমচন্দ্ৰ বৰুৱা অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ়টো হ'ব অপশ্যন এ নিদিৰাম কেঅট নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ ডি টু হোমেন বৰগোহাই ৰিচিভ নীলমণি ফুকন এৱাৰ্ড ফ্ৰম আছাম সাহিত্য সভা কিমান চনত হোমেন বৰগোহাঁই অসম সাহিত্য সভাৰ পৰা নীলমণি ফুকন বঁটা লাভ কৰিছিল অপশ্যন ডি আছে নাইনটিন চেভেণ্টি এইট নাইনটিন এইট্টি নাইনটিন এইটি ওৱান নাইনটিন নাইনটি ছিক্স অপশ্যন কেইটাৰ ভিতৰত সুদৃঢ় হ'ব অপশ্যন চি নাইটিন এইট্টি ওৱান নেক্সট কুৱেশ্যন দ্য নাগশংকৰ টেম্পুল ইজ বিলিভ টু বিল্ড বাই বিশ্বাস করা মতে নাকশঙ্কর মন্দিরটো কোনে নির্মাণ করেছিল অপশন ডি আছে ভাস্কর বর্মন পুষ্য বর্মন বর্মন অপশন কেটার ভিতর সুদ হব অপশন ডি নারাশঙ্কর নেক্সট কুয়েশন ইজ দ্য সেকেন্ড ফ্রম টু গেট সাহিত্য একাডেমি অ্যাওয়ার্ড সাহিত্য একাডেমি দ্বিতীয় গৰাকী অরুণাচল প্রদেশের ব্যক্তি কোন আছিল অপশন ডি আছে য়েছ দৰ্জি থংচী মামাংদায় তামু মিৱাং টংগাম ৰিনা ইয়াৰ সুদৰোধ হ'ব অপশ্যন বি মামাংদাই তেওঁ দ্য ব্লেক হিল উপন্যাসৰ বাবে দুহেজাৰ সোতৰ চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যন হো ৱাজ দ্য ফাৰ্ষ্ট এছামিছ ওমেন টু ৰিচিভ সাহিত্য একাডেমী এৱাৰ্ড সাহিত্য একাডেমী বঁটা প্ৰাপ্ত প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল অপশ্যন টি আছে মামণি ৰয়জম গোস্বামী নলিনীবালা দেৱী নিৰ্মল প্ৰভা বৰদলৈ ৰীতা চৌধুৰী ইয়াৰ সদৰটো হ'ব অপশ্যন বি নলিনীবালা দেৱী নলিনীবালা দেৱী তাইৰ পৈত্ৰী অলাকানন্দৰ বাবে নাইনটিন ছিক্সটি এইট চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যন দ্য অথৰ অফ অসমীয়া সাহিত্য বুৰঞ্জী ইজ অসমীয়া ভাষাৰ বুৰুঞ্জী নামৰ কিতাপখনৰ লিখক কোন অপশ্যন ডি আছে নাথন ব্ৰউন যতীন্দ্ৰনাথ দৰা দেৱেন্দ্ৰনাথ বেজবৰুৱা গুণাভিৰাম বৰুৱা ইয়াৰ সুদৰ্থ হ'ব অপশ্যন চি দেৱেন্দ্ৰনাথ বেজবৰুৱা নেক্সট কুৱেশ্যন শান্তিচিনা ফ'ৰ্চ ৱাজ ফ্ৰম ইন আছাম বিফৰ দ্য অহ্মদ শান্তি সেনা বাহিনীৰ কোনটো আন্দোলনৰ আগত গঠন কৰা হৈছিল অপশ্যন ডি আছে চিভিল ডিছবিৰ মুভমেণ্ট নন কৰ্পৰেচন মুভমেণ্ট খিলাফাত মুভমেণ্ট কোৱাট ইণ্ডিয়া মুভমেণ্ট

কামরূপী প্রকৃত এন্ড সংস্কৃত নেক্সট কুয়েশন হুইচ অফ দ্য ফুলিং বর্মন কিং ওয়াজ অলসো নৌন এস মহারাজ ধীরাজ বর্মন বংশ কোনজন ৰজাক মহারাজ ধীরাজ বলে জানা যায় অপশনটি আছে পুষ্য বর্মন মহেন্দ্র বর্মন ভাস্কর বর্মন সমুদ্র বর্মন অপশন কেটার ভিতর সদর হব অপশন এ পুষ্য নেক্সট কুৱেশ্যন হো ৱাজ দ্য ফাৰ্ষ্ট কিং ফ্ৰম আছাম টু প্লেটফ্ৰম অশ্বমেদীনা অশ্বমেধনাৰ পতা অসমৰ প্ৰথমজন ৰজা কোন আছিল অপশ্যনটোৱে আছে পুষ্য বৰ্মন ভাস্কৰ বৰ্মন মহেন্দ্ৰ বৰ্মন ভুটি বৰ্মন অপশকেইটাৰ ভিতৰত সুন্দৰটো হ'ব অপশ্যন সি মহেন্দ্র বর্মন কুয়েশন হ ইজ দ্য অথর অফ দা বায়োগ্রাফি হর্ষরিত্র হর্ষরিত্র নামৰ পুথিখনৰ ৰচক কোন অপশন দি আছে সুদ্রাক বানাভট্টা দত্ত ভাষ আপশনক্টার ভিতর ভিতৰত উত্তর হব অপশন বি বনভট্ট নেক্সট কুয়েশন

কোনটো উৎসৱক এশটা ড্ৰামৰ উৎসৱ বুলি জনা যায় অপশ্যন ডি আছে বাইশ পূজা বংগালা জোনবিল মেলা ৰং কেৰ অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন বিংগালা নেক্সট কুৱেশ্যন ইন হুইচ অৱ দ্য ফলিং ডিষ্ট্ৰিক্ট জোনবিল মেলা ইজ হল্ড এভৰি ইয়াৰ প্ৰতি বছৰে অসমৰ কোনখন জিলাত জুনমিল মেলা অনুষ্ঠিত হয় অপশনটি আছে কামরূপ নগাঁও মরিগাঁও কার্বি আংলং অপশন কেটার ভিতর সদ হব অপশন সি মরিগাঁও নেক্সট কুয়েশন দ্য মেইন ডেটি অফ রাভাস স্কল্ট রাভাসকল প্রধান উপাস্য দেবতা কোন অপশনটি আছে আদিতি ভাগা বসগ্রা ঋষি অপশন কেটার ভিতৰত শুদ্ধটো হব অপশন ডি ঋষি নেক্সট কুয়েশন অমৰ মোর আপনার দেহ ওয়াজ ফার্স্ট পাবলিশ ইন হুইচ মেগাজিন অমৰ মোড় দেহ গীত প্রথম কোন আলোচনীত প্ৰকাশ পাইছিল অপশন দি আছে জোনাকি বাহী অরুণোদয় অম হায়িত্য সংকলন অপশন কেটার ভিতৰত শুদ্ধটো হব অপশন বি বাহী নেক্সট কুৱেশ্যন হ ৰোড দ্য বুক কাঠনীবাৰী ঘাট কাঠনিবাৰী ঘাট কিতাপখনৰ ৰচনা কোনে কৰিছিল অপশ্যন দি আছে মহিম বৰা অতুল চন্দ্ৰ হাজৰিকা লক্ষ্মী নন্দন বৰা বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্যা অপশ্যনকেইটাৰ ভিতৰত সদৰটো হ'ব অপশ্যন এ মহিম বৰা নেক্সট কুৱেশ্যন হোয়াট ওয়াজ দ্য রিয়ল নেম অফ মামুনি রয়জম গোস্বামী মামুনি রয়চম গোস্বামীর প্রকৃত নাম কি আছে অপশনটি আছে রীতা গোস্বামী ইরী গোস্বামী ইন্দ্রিয়া গোস্বামী ইলিমা শর্মা ইয়ার সুদরটা হব অপশন সি ইন্দ্রা গোস্বামী নেক্সট কুয়েশন ভাটিমা ইজ আ ফর্ম অফ পয়েট্রি ইনোভেটেড বাই ভাটিমাহ কবিতা কোনে ৰচনা কৰিছিল অপশ্যন দি আছে ভট্টা শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ ইয়াৰ সুদৰ্থ হ'ব অপশ্যন বি শংকৰদেৱ নেক্সট কুৱেশ্যন দ্য অথৰ অৱ দ্য কমিক প্লে লিটিকা ইজ লিটিকাই নাটকখন কোনে ৰচনা কৰিছিল অপশ্যন দি আছে পদ্মনাথ গোহাঁই বৰুৱা আম্বিকাগিৰি ৰায়চৌধুৰী লক্ষ্মীনাথ বেজবৰুৱা দেৱকান্ত বৰুৱা অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ়টো হ'ব অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা নেক্সট কুৱেশ্যন প্ৰতিমা এ কম্পালেচন অৱ এছামিছ পইট্ৰি বাই প্ৰতিমা কবিতাৰ জনক কোন আছিল অপশ্যন ডি আছে যতীন্দ্ৰনাথ দেৱাৰী দেৱকান্ত বৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা অপশ্যন কেইটাৰ ভিতৰত সদটো হ'ব অপশ্যন চি চন্দ্ৰ কুমাৰ আগৰৱালা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্ট এছামিছ ৰোমাণ্টিক পয়েম প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতাটোৰ নাম কি অপশ্যন দি আছে বনকৰি কাকোৱাৰ হেয়া নিবিলাও প্ৰিয় তোমাৰ চিঠি সাগৰ দেখিছা অপশ্যনকেইটাৰ ভিতৰত শুদ্ধদোধ হ'ব অপশ্যন এ বন কোঁৱৰী নেক্সট কুৱেশ্যন হৌ ইজ দ্য অথৰ অৱ দ্য ড্ৰামা কানয়ৰ কীৰ্তন কানৈৰ কীৰ্তন নাটকখনৰ ৰজক কোন আছিল অপশ্যন ডি আছে আনন্দৰাম ঢেকীয়াল ফুকন গুণাবিৰাম বৰুৱা হেমচন্দ্ৰ বৰুৱা পদ্মনাথ গোহাঁই বৰুৱা অপশ্যনকেইটাৰ ভিতৰত শুদ্ধদোদ্ধ হ'ব অপশ্যন চি হেমচন্দ্ৰ বৰুৱা নেক্সট কুৱেশ্যন নেম দ্য নভেল অৱ হোমেন বৰগোহাঁই আপোন হুইচ জানু বৰুৱা মেড এ ফিল্ম এণ্ড ৱাজ এবল টু উইন দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট ফিচাৰ ফিল্ম ইন নাইনটিন এইট্টি এইট হোমেন বৰগোহাঁই এখন উপন্যাসৰ আধাৰত জানু বৰুৱাই এখন অসমীয়া চলচ্চিত্ৰ নিৰ্মাণ কৰিছিল আৰু এই চলচ্চিত্ৰখনে নাইনটিন এইট্টি এইট চনত ৰাষ্ট্ৰীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল কিতাপখনৰ নাম কি আছিল অপশ্যন ডি আছে হালধীয়া চৰাই বাউদন খাই পিতা পুত্ৰ এষ্টৰাকে নেও মেলি যায় অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ় হ'ব অপশ্যন এ হালধীয়া চৰাই বাউদন খাই নেক্সট কুৱেশ্যন হুৱেচ অৱ দ্য ফলিং বুকছ উইনিং সাহিত্য একাডেমী এৱাৰ্ড ইজ বায়োগ্ৰাফি তলত উল্লেখিত কোনখন সাহিত্য অকাডেমি বটা প্রাপ্ত গ্রন্থ এখন জীবনীমূলক গ্রন্থ অপশন ডি আছে চাণক্য ভণুধর শর্মা বায়োগ্রাফি মহারথী অভিযাত্রী ইয়ার সুদর্থ হব অপশন বি ভেনুধর শর্মা বায়োগ্রাফি নেক্সট কুয়েশন হু ইজ পপুলারলি নৌন এজ ভাঙ্গনী কাক ভাঙ্গনী কুঁয় নামে জানা যায় অপশ্যন ডি আছে মাহিজুদ্দিন আহমেদ হাজৰিকা আনন্দ চন্দ্ৰ আগৰৱালা প্ৰসনলাল চৌহান বিৰিঞ্চি কুমাৰ বৰুৱা অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন বি আনন্দ চন্দ্ৰ আগৰৱালা নেক্সট কুৱেশ্যন হোৱা ইজ দ্য পপুলাৰ ন এজ নবেল কিং কাক উপন্যাস সম্ৰাট নামেৰে জনা যায় অপশন ডি আছে অতুলচন্দ্র হাজৰিকা ডিম্বেশ্বর নেওগ রজনীকান্ত বরদলেই পার্বতী প্রসাদ বড়া অপশন কেটার ভিতর সুদৃঢ় হব অপশন সি রজনীকান্ত বরদলেই